Hello everyone, welcome back to my channel. কি খবর আপোনালোকৰ? আশা কৰো সকলো ভালে আছে। আজি আমি এই ধাৰাখান বৰখনৰ মাজত আমি কত গৈছো জানেনে? আমি গৈছো মুভি চাব, জাবানখন চাব। লাষ্টত হলেও আমিও চালু, মানে চাম আৰু, মানে যিহেতুকে মই ভইচ অভাৰ কৰি আছো তো চালু বুলি কওঁ ওলাই গ'ল আৰু মুখেৰে। তো ইয়াত ধাৰাখান বৰখন মানে আধা ৰাস্তাৰ পৰাই তো ব্লগ কৈ থাকোঁ বৰষুণৰ মাজে মাজে। আৰু ইমানে বৰষুণ চাওকচোন, গ্লাছখন মানে ব্লাৰ ব্লাৰ হৈ গৈছে। আৰু এইপিনে আগত মা আৰু চুনু আছে, আৰু এইপিনে দাদা আছে। এয়া আমি আহি পালোঁ চিনেমা হল, কিন্তু ইয়াতেও বৰষুণ কমাৰ নামে লোৱা নাই। এয়া চাওক, আৰু আমি মানে 5:15 নে কি তাৰে শ্ব'টো চাম গধূলিৰ। তো আমি গৈ আছোঁ এতিয়া ওপৰত উঠি। আৰু এইপিনে আগত কৈ আছে মা আৰু মহাশয় কিবা কৈ আছিলে, মানে দুবাৰ মানে হ'ব আজি হৈতে, দুবাৰ চাব মানে আগতে এবাৰ চাইছে, দাদাৰ লগত আহিছিলে। তো আমি এতিয়া ভিতৰত এণ্ট্ৰি কৰোঁ ব্লগ। আৰু মোৰ মিনি ব্লগটো চালে নে নাই চোৱা নাই যদি চাব দেই। আৰু এইপিনে আহি পিনে মুভি আৰম্ভ হ'লেই মানে আমি ভিতৰত বহিলোঁ, মুভিও আৰম্ভ হৈ গ'ল। আৰু আপোনালোকে কোনে কোনে জাবানখন চালে কমেণ্ট কৰি জনাব দেই। আৰু গাইছ, এতিয়া মুভিখন চলি থাকোঁতে লাইনটো গুচি গ'ল। এনেকুৱা আগতে হোৱা নাই বুলি শুনিছোঁ, কিন্তু ট্ৰেন্সফৰ্মাৰ জ্বলি গৈছে বোলে, সেইকাৰণে লাইনটো গৈছিল আৰু আহিছিলে বাৰু। খতম চিনেমা। কি এতিয়া আমি যাওঁ? হে গাইছ, আজি হৈছে নেক্সট ডে। আৰু মানে আজি ইয়াত দেখিছেনে মেখেলা চাদৰ ৰেডি কৰিছোঁ, কাৰণ আজি ওচৰতে জোৰোণ এখন আছে। তো আমি জোৰোণত যাব ওলাই আহিলোঁ। ৰাস্তাত মুনুৱে ভিডিঅ' কৰিছে, এইপিনে মা আৰু বৰমা গৈ আছে। ক'ত ক'ত যাইছা টিকলা? ক'ত গৈছা টিকলা? মামা যাই আছে বোলে। বৰষুণ
كاميرامان فوكس كوريسو فلوك هاي بلوكو اكبر دكو هات باني خالو اتيا امي راستا تاهيغنه فوتو اتيسو لگانو گوتيل امي جا تومي برامو فوتو اتا تلو تخبا جوا باستلو امي رفيا سيدو اي ركي اتيا هات خوا لگه انتو سايسي এই ব্লগ এটা বাজিছে 58 يا لغتي سيدي بومانا يا ماما باتلي يا لو بسيغاتي سيدي بحلى بحلياتي سيدي بسنة زنانكي لكتب يا لو هاي سوي موبايل شان موبايل شان